গেটটো পাই গলে মানে সুধিছে কত কত যাব কত নেযায় সেইকাৰণে দেখা দিলোঁ আৰু তাত টিকেটটো লাগি আছে সোমাই যাম মই এটা সুধিব আৰু সবেই সুধিব ছজনে ডিউটি মাৰি আছে সেইকাৰণে চাইছোঁ আৰু মানে মাস্ক চাস্ক খুলিলে চিনি পাব চাগে এইটো চা দেখো হাই বাইদেউ আলু টুকুৰাটো নে না মাংস টুকুৰাটো হয় গমে নাপায় অৰুণাচলত কেনেকে দিয়ে অৰুণাচলত কি কি খাই গৈয়া কি পাবি আৰু কবলে নাই পালি মাছ পায় নি আমি মাছ লৈ মেলি লৈ ল'লোঁ লৈ ল'লোঁ লৈ ল'লোঁ মানে লৈ ল'লোঁ মাছটো তাতে লৈ আহি আছোঁ তাতে আমি তাত এটা পাৰ্টি কৰিম পাৰ্টি খাম ভিডিঅ'টো চাই থাকিলে গম পাই যাব পাৰ্টি কেনেকুৱা দামদাৰ পাৰ্টি হ'ব আমাৰ চাই থাকক মানে পৰিৱেশটো চাওকচোন ইমান ধুনীয়া মানে ইয়ালৈ আহিলে মানে যাবলৈ মন নাযায় চাওক ইমান ধুনীয়া একদম সদায় অক্সিজেনটো মানে পূৰা পাই যোৱা হয় মানে কি ক'মা নাইট্ৰজেনে থাকে যেন পাইছোঁ অলপহে থাকিব নেকি অক্সিজেনে ভৰপূৰ ধুনীয়া লাগিছে আহকচোন ইয়াৰ লগত এইকেইটা আহি আছে যিটো হয় অৰুণাচলৰ ফ্ৰেণ্ডটো ই হয় যাত সোমাই আছিলে এইকেইটা আমাৰ অসমৰে হয় আৰু সেইকেইটা গৈ আছে আৰু গৈ পাম এটা সৰু লিংলিঙীয়া বাটেদি সোমাই যাম এইটো সৰু সুৰা বাট মানে আগৰ মানে অৰিজিনেলি অৰুণাচলী ৰাস্তা মানে এইটো হয় যিটো অৰিজিনেল ৰাস্তা এইটোতে হয় এইপিনে সোমাই আমি অলপ গৈ নদী এখনত যাম গোটেই ৰাস্তাটো আহি মানে এনেকুৱা ষ্টিকাৰ্ছ বগাব লগা হৈছে আৰু বগাই মেলি আমি ক'ত যাওঁ চাই থাকিব লগতে আৰু মানে অৰুণাচলৰ পৰিৱেশটো আৰু দেখাই দিম মানে দেখিছে আৰু আহিছে পাৰ্টি কৰিব যায় বোলে পাৰ্টি ব্ৰিজ অফ বেম্বু ভয় কৰিছে দেখ মানে মই এখনত বহাম এতিয়া পাওঁ নাও কিন্তু চাই লওঁ গৈছিলে
বলক যাও মানে ইয়া মানুহ ভাই এবা তারকে দাই মই মোবাইলটো ভয় লওঁ দেই পাৰ্টি হ'ব এখন নদীত আৰু ঢেকীয়া পটল লৈছে আৰু কেনেকুৱা ফটা সোমাইছ এটাই কলপাত কাটি আছে ঐ সিহঁতৰ দেখিব দাখন দেখা দেখ এইখনে কি কৰিলে হেঙিং কি আছিলা নামটো হিঙিং নেকি আচ্ছা মানে পাৰ্টিটো খাবলৈ এইটো ঘোঁহা কাটি আছে আৰু সেইকেইটাই জুই জ্বলাবই পোৱা নাই বোলে ৰাস্তাত মুঠে হ'লে হৈ যাব হৈ যাব কৈ যাওক মই কৈছো ন হৈ যাব একেটা ক'লে হ'ব আমি ইয়াত নগা বস্তিত আহিছো আমি পাহাৰলৈ আছে নদী খনলে আছে হাই পিনি আমি খাম হব এইটো গৰম পানী কৰিব নালাগে ভুৱাইছে দেখাব লাগে দেখাই দেখিম হৈ গ'ল নেকি ভাই ক'ত ফাটিলে অকল এইটোহে আহিছে ভিতৰতে হেৰি আছা মাছ চুঙাত ভৰাবলৈ ৰেডি কৰি আছো এশ মাছ আহিছিলে এপিচ দুপিচ তিনিপিচ চাৰি পিচ মাথা এডোখৰ আছে মাথাডোখৰ মই খাম মাথাডোখৰ যোনে খাব খাব মাথা মই খাম আৰু ডিছপজেবল গ্লাছো নাই নাই ধুই পিনি ল'ম মানে এনেকৈ নুঙিয়াই পিনি চুঙাত ভৰাই দিব পাতখিলা ভৰাই দিয়াৰ পিছত টুকচি দিব এইটো জুইত লগাই দিব বইল হ'ব তাৰপৰা আমি খাম পানী ভৰাই দিবনে পানী নভৰাই কিহত পানী ওলাব দেৰি থাকিব পানী ধেৰ ওলাব ইয়াত কিহত দেৰিব এইটো চুঙাতকৈ দেৰিব পগলা চুঙা কথা এই খাই বৈ আহি গ'লোঁ তাৰপৰা ঘৰমুৱা হ'লোঁ ঘৰমুৱা হৈ মানে আন্ধাৰ হৈ গ'ল আহোঁতে অলপ